সংগ্ৰাম যিসমূহ সুৰক্ষাৰ দিন বন্ধ এইসমূহ দিনতে কেৱলমাত্ৰ সংগ্ৰামী কাৰ্যসূচী চলিছিল আৰু এই অভিজ্ঞতা অসমৰ জনসাধাৰণৰ ছাত্ৰ ছাত্ৰীসকলৰ আছে কাৰণ অসম আন্দোলনৰ সময়ত এটা বৰ্ষ হেৰুৱাব লগা পৰিৱেশ হৈছিল গতিকে আমি একেই সময়তে শিক্ষা পৰীক্ষা পঢ়া শুনা আৰু আন আন কাম কাজ চলাই যোৱাৰ লগে লগে সংগ্ৰাম ধাৰাবাহিক আৰু পৰীক্ষা শেষ হোৱাৰ লগে লগে অতি তীব্ৰতৰ হ'ব গণসংগ্ৰাম আন্দোলন এই কথাটো স্পষ্ট আৰু ধেমাজি জিলা ছাত্ৰ সন্থাই এই মন অন্বেষণৰ কাৰ্যসূচীৰ যোগেদি মাহজোৰা সংগ্ৰামী কাৰ্যসূচী ইতিমধ্যে ঘোষণা কৰিছে বিভিন্ন ধৰণৰ আন্দোলনৰ কাৰ্যসূচী মটৰচাইকেল শোভাযাত্ৰা তাৰ লগে লগে সংকল্প দিৱসৰ সময়ত প্ৰতিবাদী কাৰ্যসূচী আৰু তাৰ লগে লগে বিভিন্ন প্ৰান্তত গাঁৱে ভূঞে প্ৰতিবাদী সভা পদযাত্ৰা এইবোৰ ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে নাৰী গৰ্জন আৰু তাৰ লগে লগে অকল কেৱলমাত্ৰ এইখন জিলাতেই নহয় সমগ্ৰ অসমৰ প্ৰতিখন জিলাত পৰিকল্পিতভাৱে ধাৰাবাহিক গণসংগ্ৰামৰ কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব আৰু যেতিয়ালৈকে এই আইন বাতিল নহ'ব তেতিয়ালৈকে ছাত্ৰ সন্থাই কোনো কাৰণতে ক্ষুণ্ণ নহয় আৰু অসমৰ জনতাও এচলি মানে পিছুকি নহয় কাৰণ ইয়াৰ লগত জাতিটোৰ সুৰক্ষিত ভৱিষ্যতৰ প্ৰশ্ন জড়িত হৈ আছে ভাষা সংস্কৃতি যেতিয়া সুৰক্ষিত নহ'ব অসমৰ খিলঞ্জীয়া মানুহৰ ৰাজনৈতিক অধিকাৰ যেতিয়ালৈকে সুৰক্ষিত নহ'ব তেতিয়ালৈকে জনগণ জনতা কোনো কাৰণতে শান্ত গণ আন্দোলন স্তব্ধ আৰু ৰুদ্ধ হোৱাৰ প্ৰশ্নই আহিব নোৱাৰে আগন্তুক দিনত সমগ্ৰ অসমৰ ৰাইজে এই সংগ্ৰাম অতি শক্তিশালীভাৱে আগবঢ়াই লৈ যাব লাগে লৈ যাব কেৱলমাত্ৰ এই সময়ত ছাত্ৰ ছাত্ৰীসকলৰ অত্যন্ত দুটা গুৰুত্বপূৰ্ণ পৰীক্ষা হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা থকাৰ কাৰণে আন্দোলন কেৱলমাত্ৰ পৰীক্ষাৰ নিয়মীয়া সূচীত পাতি নিয়মসমূহ বন্ধ আছে এই পদ্ধতিসমূহতে সংগ্ৰামী কাৰ্যসূচী চলি আছে আৰু আগন্তুক দিনত পৰীক্ষা শেষ হোৱাৰ লগে লগে সংগ্ৰামৰ প্ৰতিধাৰা অতি শক্তিশালী তীব্ৰভাৱে আগবাঢ়ি যাব আৰু অসমৰ জনতাই যেতিয়ালৈকে এইসমূহ যিসকলে বিশ্বাসঘাতকতা প্ৰতাৰণা কৰি অসমত জাতি ধ্বংসী এনেকুৱা আইন আনি দিব খুজিছে সেইসকলক একশিকনি নিদিয়ালৈকে তেওঁলোকক অসমৰ মাটিৰ পৰা পুৰিয়ে পোখাই উৎখাত নকৰালৈকে অসমৰ জনতা কেতিয়াও শান্ত নহয় এই কথা বাতিল নহোৱালৈকে সংগ্ৰাম চলিব আৰু সংগ্ৰাম চলি আছে।